নমস্কাৰ সকলোৰে, আজি মই আপোনালোকলৈ পৰ্ক ৰেচিপি এটা লৈ আনিছোঁ। প্ৰথমতে আপোনালোকে পৰ্কখিনি ফ্ৰাই কৰি ল'ব অইল নিদিয়াকৈ। তাৰ পাছত পানী দিব। পানীখিনি পূৰা উতলাই মেলি আপোনালোকে নহৰু, আদা, জলকীয়াৰ এটা পেষ্ট বনাব, তৈয়াৰ কৰিব। তাৰ পাছত আপোনালোকে চাওক কেনেদৰে মই চব এৰেঞ্জ কৰি লৈছোঁ। তাৰপাছত চব ষ্টেপ বাই ষ্টেপ আপোনালোকে দি যাব। জাষ্ট এবাৰ আপোনালোকে বনাই চাবচোন, বহুত ধুনীয়া হৈছে, খাবলৈ বহুত তৃপ্তিৰে খালোঁ আমি। যিটো আপোনালোকে জানে যে বইল আমাৰ কাৰণে বহুত ভাল হয় স্বাস্থ্যৰ কাৰণে। এইবোৰ চব দিয়াৰ পাছত আমি লাই শাকৰ থুৰি দিম, যিটো চাই আছে আপোনালোকে। চব দিয়াৰ পাছত মই এতিয়া ঢাকনখন মাৰি দিম উতলাবলৈ। একচুৱেলি ৰেচিপিটো মোৰ দেউতাই বনাইছে, মই জাষ্ট আপোনালোকক ডিক্টেশ্যন দি গৈছোঁ। এবাৰ হ'লেও আপোনালোকে ট্ৰাই কৰি চাবচোন আৰু জনাব কমেণ্টছত কেনেকুৱা লাগিল দেই। টেষ্টটো আৰু এনহেঞ্চ কৰাবলৈ মই দি দিছোঁ নেমু। স্লাইচ নিচিনাকৈ কাটি লৈছোঁ অলপ অলপকৈ, বেছিও দিব নোৱাৰোঁ। স্লাইচ দি দিছোঁ তাত অলপ ইয়াৰ টেষ্টটো বঢ়াবলৈ। তাৰ পাছত চব একেলগে মিহলাই দিছোঁ। আৰু ইয়াত মেজেঙা গুটিও দিয়া আছে, য'ত মই মানে ভিডিঅ'টো নুতুলিলোঁ তাত। চৰি ফৰ ডেট। মেজেঙাৰ গুটিৰ গোন্ধটো বহুত ধুনীয়া, আৰু এইটো হৈছে ট্ৰাইবেল সমাজতেই পায়। ট্ৰাইবেল মানুহৰ কাৰণে এইটো বহুত প্ৰিয় খাদ্য বুলি ক'ব পাৰি। আৰু এয়া হৈছে মোৰ থালিখন ৰেডি। কেনেকুৱা লাগিছে জনাবচোন। আজিলৈ আহিছোঁ তেন্তে, বাই বাই। হেপী ভোগালী বিহু টু এভৰিৱান।